আজি সমগ্র অসমত যোগ্যতাৰে দক্ষতাৰে আজি নিজৰ দায়িত্বকেইটা অসম চৰকাৰৰ তৰফৰ পৰা তেখেতৰ ওপৰত কাষ্ট কৰা দায়িত্বসমূহ নিষ্ঠাৰে পালন কৰি আহিছে প্ৰতিটো বিভাগৰ আজি কাম কাজবিলাক আগুৱাই নিয়াৰ নিমিত্তে আৰু নতুন নতুন চিন্তাৰে নতুন নতুন পৰিকল্পনা প্ৰস্তুত কৰাৰ ক্ষেত্ৰত যি তৎপৰতা প্ৰদৰ্শন কৰিছে তাৰ বাবে মই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক বিশেষভাৱে ধন্যবাদ জনাইছো আৰু মই আপোনালোকক আহ্বান জনাইছো সদায় আপোনালোকে এনেধৰণে আশীৰ্বাদ দি থাকিব কাৰণ ৰাইজৰ মৰম চেনেহ ৰাইজৰ আশীৰ্বাদেই হৈছে এগৰাকী জনপ্ৰতিনিধিৰ মূল চালিকা শক্তি ৰাইজৰ মৰম চেনেহ আৰু আশীৰ্বাদ পাই থাকিলে সেই জনপ্ৰতিনিধি আৰু পাছলৈ ঘূৰি চাব লগা নহয় গতিকে মই ভাবোঁ এইখিনি কাম আগন্তুক দিনত আপোনালোকে নিশ্চিতভাৱে কৰিব আজিৰ যুগটো মই আকৌ কৈছো প্ৰতিযোগিতাৰ যুগ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই চাৰে চাৰি বছৰ আগতে যেতিয়া প্ৰধানমন্ত্ৰী হিচাপে দায়িত্ব ল'লে তেতিয়াই তেখেতে কিছুমান অভিলাষী আঁচনি ঘোষণা কৰিলে সেই আঁচনিবিলাক আমি আৰম্ভণিতে বুজি উঠা নাছিলোঁ সেই আঁচনিবিলাক ভাৰতবৰ্ষৰ জনগণেও আৰম্ভণিতে ঠিক ইমান উমান পোৱা নাছিল কিন্তু আজি চাৰে চাৰি বছৰ অতিক্ৰম কৰাৰ পাছত সকলোৱে সেই আঁচনিৰ পৰা ভাবিব নোৱাৰাকৈ লাভান্বিত হ'ল তেখেতে ঘোষণা কৰিলে স্বচ্ছ ভাৰত অভিযান পৰিষ্কাৰ পৰিচ্ছন্নতাই অস্ত্ৰৰ পৰাই নহয় অৰ্থাৎ কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈকে গুজৰাটৰ পৰা অৰুণাচল প্ৰদেশলৈকে ভাৰতবৰ্ষৰ উপমহাদেশত বসবাস কৰা 125 কোটি জনগণৰ বাবে তেখেতে এটি পৰিষ্কাৰ পৰিৱেশ নিৰ্মাণ কৰাৰ যাত্ৰাত জনসাধাৰণক আত্মনিয়োগ কৰাৰ বাবে আহ্বান জনায় সেয়া আহ্বানৰ প্ৰতি জনসাধাৰণে সঁহাৰি জনাই আজি এইটো কেৱল ভাৰতবৰ্ষৰ কাৰ্যসূচী হৈ থকা নাই বিশ্বৰ প্ৰতিখন ৰাষ্ট্ৰই আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই স্বচ্ছ ভাৰত অভিযানৰ যি কাৰ্যসূচী হাতত ল'লে এই কাৰ্যসূচীক লৈ এতিয়া সকলোৱে ব্যস্ত হৈ পৰিছে যি আমেৰিকাই হওক ৰাছিয়াই হওক চাইনাই হওক জাপানেই হওক জাৰ্মানীয়ে হওক ইংলেণ্ডে হওক প্ৰতিখন ৰাষ্ট্ৰই ইউএনৰ সৈতে জড়িত হৈ থকা প্ৰতিখন ৰাষ্ট্ৰই আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াক এই কাৰ্যসূচীৰ বাবে ভূয়সী প্ৰশংসা কৰিছে কাৰণ এই কাৰ্যসূচীৰ লক্ষ্য কেৱল ৰাজপথ পৰিষ্কাৰ কৰাই নহয় এই কাৰ্যসূচীৰ লক্ষ্য হৈছে এখন সুন্দৰ মানৱীয় সমাজ নিৰ্মাণ কৰা য'ত থাকিব শৃংখলাবদ্ধতা পৰিষ্কাৰ পৰিচ্ছন্নতা আৰু মানৱীয় দৃষ্টিভংগী আন্তৰিকতা মানৱীয় প্ৰমূল্যবোধ য'ত পৰিষ্কাৰ তাতেই সংস্কাৰ গতিকে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ইমান সুন্দৰভাৱে এটি মানৱীয় কাৰ্যসূচী ভাৰতবৰ্ষৰ জনগণৰ হাতত অৰ্পণ কৰিলে আৰু সেই কাৰ্যসূচীৰ প্ৰতি মানুহ এনেধৰণে আকৃষ্ট হ'ল সকলোৱে স্বাভাৱিকভাৱে এই কাৰ্যসূচীত জড়িত হৈ এতিয়া এইটো চৰকাৰী কাৰ্যসূচী হিচাপে নহয় এটা জনসাধাৰণৰ কাৰ্যসূচী হিচাপে ই গঢ় লৈ উঠিলে গতিকে সেইবাবে আজি এই কাৰ্যসূচীৰ দ্বাৰা উঠি অহা প্ৰজন্মক মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এইখিনি চেতনা জগাই তুলিলে যে আমি যি কাম কৰিম পৰিষ্কাৰকৈ কৰিম যি চিন্তা কৰিম পৰিষ্কাৰকৈ কৰিম আৰু যি পৰিৱেশ গঢ় দিম পৰিষ্কাৰ পৰিৱেশ গঢ় দিম কাৰণ তেতিয়াহে সমাজত মূল্যবোধ প্ৰতিষ্ঠা হ'ব আৰু শাসন ব্যৱস্থা মূল্যবোধ প্ৰতিষ্ঠা হ'ব যি শাসন ব্যৱস্থা হ'ব নিকা আৰু স্বচ্ছ যি শাসন ব্যৱস্থাই সমাজৰ প্ৰতিগৰাকী ব্যক্তিক সন্মান সহকাৰে জীয়াই থকাৰ এটি শক্তিশালী পৰিৱেশ প্ৰদান কৰিব গতিকে এইটো সাধাৰণ কাৰ্যসূচী নহয় এই কাৰ্যসূচীৰ যোগেদিহে আগন্তুক দিনত আমি এখন সমাজ আদৰ্শ সমাজ য'ত থাকিব মানৱ প্ৰেম শ্ৰদ্ধা ভক্তি আন্তৰিকতা শৃংখলাবদ্ধতা নিয়মানুৱৰ্তিতা নিষ্ঠা সততা এই সকলোবিলাক মানৱীয় গুণ সেই পৰিৱেশত জীয়াই থাকিব আৰু যিখিনি কথা আমাৰ প্ৰতিগৰাকী ব্যক্তিয়ে মাতৃ পিতৃয়ে হওক দেশৰ জ্যেষ্ঠ নাগৰিকে হওক সকলোৱে
উঠি অহা প্ৰজন্মৰ পৰা এইখিনি আচৰণ আন্তৰিকতাৰে কামনা কৰে গতিকে এইখন সমাজ মহামানৱ মহাত্মা গান্ধীয়ে ভাৰতবৰ্ষৰ বুকুত প্ৰতিষ্ঠা লাভ কৰাটো আন্তৰিকতাৰে বিচাৰিছিল আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই মহামানৱ মহাত্মা গান্ধী জীৱনৰ সপোন দেশত পৰিণত কৰাৰ বাবে আজি সমগ্ৰ ভাৰতবৰ্ষতে এনেধৰণৰ এটা শক্তিশালী মানৱীয় চেতনা এই কাৰ্যসূচী যোগেদি জগাই তুলিবলৈ সক্ষম হৈছে গতিকে মই বিশ্বাস ৰাখিছো যে এইখন সমাজ আমি অসমৰ বুকুতো গঢ় দিব লাগিব বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম অসমৰ 33খন জিলাত বসবাস কৰা বিভিন্ন জাতি গোষ্ঠী ভাষা ভাষী ধৰণৰ লোকৰ মাজত আন্তৰিকতা মৰম চেনেহ পৰস্পৰে পৰস্পৰক সহযোগিতা কৰাৰ মানসিকতা জীয়াই ৰাখিব লগা হলে নিশ্চিতভাৱে স্বচ্ছতা অত্যন্ত প্ৰয়োজন কাৰণ মন পৰিষ্কাৰ নহ'লে আপুনি কাম পৰিষ্কাৰ কৰিব নোৱাৰে আৰু আপোনাৰ কাম পৰিষ্কাৰ নহ'লে আপুনি পৰিৱেশ পৰিষ্কাৰ কৰিব নোৱাৰে আৰু পৰিৱেশ পৰিষ্কাৰ কৰিব নোৱাৰিলে আমাৰ মানৱীয় মূল্যবোধ প্ৰতিষ্ঠা কৰিব নোৱাৰে গতিকে আজি আমি সৌভাগ্যৱান মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইমান সুন্দৰভাৱে এই কাৰ্যসূচী ৰূপায়ণ কৰিলে যাৰ ফলত আজি বিশ্বৰ মানৱ সমাজ এই কাৰ্যসূচীৰ সৈতে জড়িত হোৱাৰ বাবে আন্তৰিকতাৰ ইচ্ছা প্ৰকাশ কৰিছে আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই দিব্যাংগসকলৰ বাবে যিসকলক লৈ কোনো প্ৰধানমন্ত্ৰীয়ে পূৰ্বতে চিন্তা কৰা নাছিল সমাজৰ যিজন আটাইতকৈ দুৰ্বল সেইগৰাকী মানুহক শক্তিশালী কৰাৰ নিমিত্তে বিভিন্ন ধৰণৰ কাৰ্যসূচী হাতত ল'লে আমি যেতিয়া জন ধন যোজনাৰ কথা মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছিল তেতিয়া হয়তো আমি ভাবিব পৰা নাছিলোঁ এই কাৰ্যসূচীৰ মহত্ব কি এই কাৰ্যসূচীৰ পৰা কোন লাভান্বিত হ'ব কিন্তু আজি আপোনালোকে যদি তথ্যবিলাক অধ্যয়ন কৰে তথ্যবিলাক পৰীক্ষা নিৰীক্ষা কৰি চায় তেতিয়াহ'লে যোৱা চাৰে চাৰি বছৰত জন ধন যোজনাৰ যোগেদি 32 কোটি দিন হাজিৰা কৰা যিবিলাক যি সংখ্যক লোকে যি শ্ৰেণীৰ লোকে কোনোদিনে বেংকত একাউণ্ট খোলাৰ কথা ভাবিব পৰা নাছিল যিসকল ব্যক্তিয়ে দিন হাজিৰা কৰি দিনত উপাৰ্জিত ধনৰ এটা অংশ চাউল দাইল মিঠাতেল কিনি বাকী 50 টকা 60 টকা যি বাছে সেই গাৰুৰ তলত বাঁহৰ চুঙাত কলহত ইত্যাদি ইত্যাদি ঠাইত অসুৰক্ষিতভাৱে ধন জমা কৰিব লগা হৈছিল সেই দুখীয়া শ্ৰেণীটোৱে কোনোদিনে ভবা নাছিল যে বেংকবিলাকত তেখেতসকলে একাউণ্ট খুলিব পাৰে আৰু বেংকৰ লেনদেনৰ যোগেদি তেখেতসকলৰ উপাৰ্জিত ধন সুৰক্ষিত হ'ব পাৰে আৰু বিভিন্ন আঁচনিৰ পৰা তেখেতসকল লাভান্বিত হ'ব পাৰে কিন্তু মাননীয় মোদী ডাঙৰীয়াই তেখেতসকলৰ মাজত সেই চেতনা জগাই তুলি ভাৰতবৰ্ষৰ বিত্তীয় ব্যৱস্থাৰ সৈতে দুখীয়া মানুহক জড়িত কৰি আজি ভাৰতবৰ্ষৰ বুকুত 32 কোটি লোক এই আঁচনিৰ পৰা লাভান্বিত হৈছে গতিকে তেখেতসকলৰ একাউণ্টৰ যি টকা জমা হৈছে প্ৰায় 70,000 কোটি টকা এই ধন জমা হোৱাৰ ফলত এই ধনেৰে দুখীয়া মানুহৰ উন্নয়নৰ বাবে বিভিন্ন ধৰণৰ আজি আঁচনি হাতত ল'ব পৰা বাবে চৰকাৰে পৰিৱেশ নিৰ্মাণ কৰিছে গতিকে পৰম শ্ৰদ্ধা ৰাইজ আমি পৰিৱৰ্তনৰ বাবে প্ৰয়াস কৰিছোঁ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যেনেধৰণে ৰাষ্ট্ৰীয় পৰ্যায়ত দুৰ্নীতিৰ বিৰুদ্ধে নিৰন্তৰ অভিযান চলাইছে ঠিক অসমৰ বুকুতো আমি ৰাইজৰ সহায় সহযোগিতাৰ ভিত্তিত আপোনালোকৰ দিহা পৰামৰ্শ ভিত্তিত দুৰ্নীতিৰ বিৰুদ্ধে অভিযান চলাইছোঁ দুৰ্নীতিৰ বিৰুদ্ধে অভিযান চলোৱাৰ ক্ষেত্ৰত আপোনালোকে আগবঢ়োৱা সহযোগিতাৰ বাবে আমি উল্লেখযোগ্যভাৱে আজি সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছোঁ মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেখেতৰ বক্তব্যত যেনেধৰণে আপোনালোকক জানিবলৈ দিলে আমি হাজাৰ হাজাৰ টেট শিক্ষকৰ লগতে বিভিন্ন বিভাগত যেতিয়া আমি নিযুক্তি দিছোঁ এই নিযুক্তি দিওঁতে সকলো নিযুক্তি প্ৰক্ৰিয়া স্বচ্ছতাৰে সম্পূৰ্ণ কৰা হৈছে কোনো নিযুক্তিত কোনোৱে টকা পইচা দিব লগা হোৱা নাই প্ৰায় এতিয়ালৈকে আমি 50,000 আমি চৰকাৰী চাকৰিত নিযুক্তি দিলোঁ বিভিন্ন বিভাগত আৰু সেই কোনো বিভাগতে কোনো লোকে টকা পইচা দি চাকৰি ল'ব লগা হোৱা নাই গতিকে এই পৰিৱেশ আজি সম্ভৱ হৈছে আৰু এই পৰিৱেশৰ বাবে উঠি অহা প্ৰজন্মৰ মনত আত্মবিশ্বাস জাগি উঠিছে
দুখিয়া পৰিয়ালৰ পুত্ৰ কন্যা ভাবিবলৈ আজি শক্তি বুটলিবলৈ সক্ষম হৈছে যে মই যদি ভালদৰে অধ্যয়ন কৰোঁ মই যদি পৰীক্ষাত কৰি ভাল নম্বৰ পাওঁ এইখন চৰকাৰৰ দিনত কোনো মুখ্যমন্ত্ৰী খাতি নিব নালাগে কোনো মন্ত্ৰী কোনো বিধায়ক কোনো সাংসদ কোনো বিষয়া খাতি নকৰাকৈ মই চাকৰি পাব পাৰোঁ এই বিশ্বাস নতুন চামটোৰ মাজত জাগি উঠিছে এইটোৱে হৈছে পৰিৱৰ্তন এইটোৱে পৰিৱৰ্তন প্ৰয়োজন অসমৰ ৰাইজে এইখন চৰকাৰৰ পৰা এইবিলাক কামেই বিচাৰে আজি ডক্টৰ শৰ্মা ডাঙৰীয়াই যিখিনি আঁচনিৰ কথা ক'লে আপোনালোকে ভাবক ময়ো দুখীয়া পৰিয়ালৰ সন্তান আমিও খেতিয়ক পৰিয়ালৰ সন্তান মই এতিয়াও উপলব্ধি কৰোঁ যে আমাৰ গাঁৱত যেতিয়া কোনোবা দুখীয়া পৰিয়ালৰ কোনো ব্যক্তিৰ জটিল ৰোগত আক্ৰান্ত হয় কেঞ্চাৰে হওক বা হাৰ্টে হওক বা কিডনীয়ে হওক ইত্যাদি ইত্যাদি জটিল ৰোগে যেতিয়া আক্ৰমণ কৰে দুখীয়া পৰিয়ালে আৰু চিকিৎসা কৰাৰ কথা ভাবিব নোৱাৰে টকা পইচাৰ অভাৱত কাৰণ জটিল ৰোগৰ চিকিৎসাৰ বাবে বহু পইচা প্ৰয়োজন কিন্তু অতদিনে এই বিষয়ত অসমৰ সমাজ সদায় অনিশ্চয়তাৰ মাজত আছিল কিন্তু আমাৰ চৰকাৰ অহাৰ পাছত অটল অমৃত অভিযানৰ যোগেদি যি সুবিধা প্ৰদান কৰিলে ইয়াৰ বাবে আজি হাজাৰ হাজাৰ দুখীয়া পৰিয়ালে জটিল ৰোগত চিকিৎসা কৰাৰ বাবে আজি সাহস উতলিবলৈ সক্ষম হৈছে এইবিলাক সাধাৰণ কাৰ্যসূচী নহয় মই এইটো কথা ক'ব বিচৰা নাই যে আমাৰ চৰকাৰে কৰিছোঁ বুলি বহুতখিনি কথা আমি ক'ব বিচাৰোঁ এইটো কথা নহয় কিন্তু আপোনালোকে যদি গভীৰভাৱে ভাবিছক 2,00,000 টকা কম পইচা নহয় এজন ডেইলি কোনোবাই দৈনিক 200-300 টকা দিন হাজিৰা কৰা পৰিয়ালটো যদি জীৱনলৈ তেনেধৰণৰ দুৰ্যোগ নামি আহে তেতিয়া সেই পৰিয়ালটোৰ আৰু সম্পূৰ্ণভাৱে আশা বাদ দিয়া জীয়াই থকা সেই পৰিয়ালৰ মনলৈ এতিয়া সাহস ঘূৰি আহিছে আৰু সেই পৰিয়ালে ভাবিবলৈ বাধ্য হৈছে যে এইখন চৰকাৰে যি সুবিধা প্ৰদান কৰিছে আমি হয়তো উন্নত চিকিৎসাৰ যোগেদি আমি জীৱনটো পুনৰ ঘূৰাই পাম যোৱাকালি বিনামূলীয়া চিকিৎসা ব্যৱস্থাৰ যি আঁচনি আৰম্ভ কৰা হৈছে গতিকে সেই আঁচনিৰ যোগেদি আজি গাঁৱৰ লক্ষ লক্ষ লোক উপকৃত হওক আজি আমি প্ৰতিখন গাঁও খেতিয়কসকলে যাতে উপাৰ্জনৰ ক্ষেত্ৰত স্বাৱলম্বী হ'ব পাৰে ইয়াৰ প্ৰতি লক্ষ্য ৰাখি মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰাম উন্নয়ন যোজনা আমি হাতত লৈছোঁ প্ৰতিখন গাঁৱলৈ একো একোখন ট্ৰেক্টৰ দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ ট্ৰেক্টৰ দিয়াৰ কাম চলি আছে আমাৰ লক্ষ্য যে অসমৰ বুকুত থকা 68 লক্ষ পৰিয়াল যাতে চহকী হ'ব পাৰে আৰ্থিক দিশত স্বাৱলম্বী হ'ব পাৰে ইয়াৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰৰ তৰফৰ পৰা এই কাৰ্যসূচী হাতত লোৱা হৈছে কিন্তু কাৰ্যসূচীৰ সপোন ৰূপায়ণৰ দিশত কিন্তু ৰাইজ আপোনালোকে সহায় কৰিব লাগিব আপোনালোকে চৰকাৰৰ আঁচনিবিলাক যাতে উচিতভাৱে ৰূপায়ণ হয় ইয়াৰ প্ৰতি আপোনালোকে চোকা দৃষ্টি ৰাখি আপোনালোকে জাতীয় দায়িত্ব পালন কৰিব লাগিব কাৰণ অসমখনত বহুত সম্পদ সম্ভাৱনা আৰু শক্তি মজুত আছে কেৱল আমি ঐক্যবদ্ধভাৱে কঠোৰ পৰিশ্ৰমৰ দ্বাৰা বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ সহায়ত আমাৰ অৱস্থা টনকিয়াল কৰিব লাগিব আৰু সেই শক্তি মজুত আছে মই বিশ্বাস কৰোঁ এডভান্টেজ আসাম গ্লোবেল ইনভেষ্টাৰ সামিট আয়োজন কৰা হৈছিল গুৱাহাটীত 3 আৰু 4 তাৰিখে সেই কাৰ্যসূচীত বহু উদ্যোগপতি আহিছিল দেশ বিদেশৰ পৰা আৰু সেইসকলে অসমৰ সম্পদ সম্ভাৱনাৰ ক্ষেত্ৰত অধ্যয়ন কৰি কৈছিল যে এইখন ৰাজ্যত বহুত সম্ভাৱনা আছে সেইবাবে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই 31 পলিচিৰ যোগেদি অসম তথা উত্তৰ পূৰ্বাঞ্চলক ভাৰতবৰ্ষৰ অন্যতম শক্তিশালী কেন্দ্ৰবিন্দু হিচাপে অৰ্থনৈতিক দিশত গঢ় দিয়াৰ নিমিত্তে নানা ধৰণৰ পৰিকল্পনা হাতত লৈছে যাতায়াত ব্যৱস্থাই হওক যোগাযোগ ব্যৱস্থাই হওক এই ব্যৱস্থাবিলাক শক্তিশালী কৰাৰ নিমিত্তে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যিবিলাক আঁচনি আমাৰ হাতত তুলি দিছে এই আঁচনি আজি সফল ৰূপায়ণৰ ক্ষেত্ৰত আমিও আগবাঢ়িছোঁ আমাৰ দৃঢ় বিশ্বাস জলপথেই হওক স্থলপথেই হওক বায়ুপথেই হওক ৰেলপথেই হওক আৰু ইণ্টাৰনেট কানেক্টিভিটিয়ে হওক এই 5টা মূল যাতায়াত আৰু যোগাযোগ ব্যৱস্থাৰ বিন্দুৰ যোগেদি আমি আগন্তুক নিশ্চিতভাৱে আমাৰ ভৱিষ্যত গঢ় দিব লাগিব আৰু সেই যাত্ৰাত আমি সকলোৱে দৃঢ়তাৰে মনোনিৱেশ কৰিছোঁ মই বিশ্বাস ৰাখিছোঁ যে আগন্তুক আপোনালোকে সকলোৱে যি কাৰ্যসূচী চৰকাৰৰ তৰফৰ পৰা লোৱা হৈছে
প্রতিখন কার্যসূচী সফলরূপে রূপায়ণ করার ক্ষেত্রে আপনাদের দৃষ্টি রাখব। আজি এইখান সভাত বহুমুখী ক্রিয়া প্রকল্পের আধারশিলা স্থাপন করা হয়েছে এই মহাস্থান শুৱালকুছিত। আমার অসমের বিশেষক খেল জগত যিমানখিনি আমার প্রতিভা সম্পন্ন খেলুৱৈ আছে এই খেলুৱৈ সকলক অত্যাধুনিক সা সুবিধা প্রদান করার বাবে আমি আন্তঃগাঁথনি অবস্থা সমগ্র অসমতে শক্তিশালী রূপত গড় দিয়া নিমিত্তে প্রয়াস করেছো। ইয়ার অংশ বিশেষ হিসাবে আজি শুৱালকুছিত বহুমুখী ক্রিয়া প্রকল্পের আধারশিলা স্থাপন করা হয়েছে। এই শুৱালকুছিত গাঁয়ে গাঁয়ে বহু প্রতিভা লুকায় আছে আর এই প্রতিভাসমূহে আগন্ত দিনত দৃঢ়তার আগুয়াই আসবর এইখানে সুবিধা সরকার তরফের প্রদান করা হব আর সেই সুবিধা যাতে আগন্তক দিনত আমার উঠি অহা প্রজন্মে উচিতভাবে লয় মাতৃপিতৃ সকলে আর শিক্ষক শিক্ষয়িত্রী সকলে বিশেষভাবে পুত্রকন্যা ছাত্র ছাত্রী সকলক খেলার প্রতি উদগনি দিব লাগে। আজি আপনাদের দেখিছে হেমা দাসে এগারী ধিঙার সাধারণ ছালী দুখিয়া পরিয়ালের ছালী একবারে পৃথিবীর বুকুত নাম নথকা কান্দলিবাড়ি গাঁ, কিন্তু সেই কান্দলিবাড়ি গাঁরপ্রাই আজি বিশ্বর ইতিহাস সৃষ্টি করবরা আজি যোগ্যতা জিয়ারী আজি প্রদর্শন করল বিশ্বমঞ্চরপর ভারতবর্ষের বুকলে সন্মান কড়িয়ায় আনিল সমগ্র তথা ভারতবর্ষের জনতায় আজি হেমা দাসক ভূরি ভূরি প্রশংসা করেছে অভিনন্দন জানাইছে। গতি অভিনন্দনের পাত্র হিসেবে বিশ্ব মানচিত্র প্রতিষ্ঠা করা হেমা দাসের দরে আর বহু হেমা দাস এই শুৱালকুছি অঞ্চল জালুকবাড়ি অঞ্চল বিভিন্ন গাঁ লুকায় আছে ইয়াক পোহরলে আনব এই পোহরলে অনার বাবে এই বহুমুখী প্রকল্প ক্রিয়া প্রকল্প ইয়াক প্রতিষ্ঠা করার যাত্রা আমি আত্মনিয়োগ করেছি। সরকারের তরফের পাঁচশন আমি খেলপথার আধুনিকরণ করার নিমিত্তে প্রয়াস করেছো। গতি মানে বিশ্বাস রাখি গাঁর রাইজে এই খেলপথার সমূহ গড় দিয়ার ক্ষেত্রে নিশ্চিতভাবে ধাউতি দিব বিশেষভাবে যত্ন লব কারণ আমার উঠি অহা চামটুক আমিও তো উদগনি দিব লাগবে। কেতিয়াবা আমি কম আমার বহু মাতৃপিতৃ কেতিয়াবা নিজের পুত্রকন্যা খেলাধুলা ব্যস্ত থাকলে অত্যন্ত গালি চালি পড়ে ভাবে যে খেলাধুলা করলে পড়াশোনা নষ্ট হব লড়াটা বেয়া হয়ে যাব ছালীজনী বেয়া হয়ে যাব এই ধারণা কিন্তু বাদ দিব পৃথিবীর বুকুত আপনাদের দেখিছে যাক রাষ্ট্রে বিশেষভাবে পৃথিবীর বুকুত উন্নত রাষ্ট্র হিসেবে স্বীকৃতি বুটলি সক্ষম হয়েছে সেই রাষ্ট্রসমূহে আজি খেল জগতো উল্লেখযোগ্য সফলতা অর্জন করেছে। গতি সেই কথাবিল আমি বিজ্ঞানসম্মতভাবে চিন্তা করব এখন সমাজত শান্তি সমন্বয় ভাতৃত্ব আর বন্ধুত্ব গড় দিব হলে ক্রিয়াক প্রাধান্য দিব সাংস্কৃতিক প্রাধান্য দিব এই দুখান মানব জীবনের অত্যন্ত চহকী কর্মপথার সংস্কৃতি আর ক্রিয়া সমান্তরভাবে যদি আমি আগুয়াই নিয়ার প্রয়াস করো আমার সমাজত কেউ অন্ধকারে গ্রাস করব নয় আমার সমাজত কেউ অপসংস্কৃতি সামাজিক ব্যাধি কুসংস্কার কেউ বর্তি থাকবে নয়। গতি বিজ্ঞানসম্মতভাবে সমাজখান যদি আমি সজাগতা তৈরি করবলগা হয় নিশ্চিতভাবে ক্রিয়া আর সাংস্কৃতিক আমি প্রাধান্য দিব সেই যুক্তিরে মানে আহ্বান জানাইছো পরম শ্রদ্ধার মাতৃপিতৃ সকল শিক্ষক শিক্ষয়িত্রী সকল আপনাদের ছাত্র ছাত্রী সকল পুত্রকন্যা খেলার প্রতি উদগনি দিয়ক কারণ এই ভূপেন্দায় এই ক্রিয়া ক্ষেত্র মহানতার ক্ষেত্র সুন্দরভাবে গীত রচনা করে গেছে এই পৃথিবী ক্রিয়াঙ্গন ক্রিয়াই হল শান্তির প্রাঙ্গন অর্থাৎ ক্রিয়ার যোগেদি আমি বিশ্বর বুকু যেভাবে শান্তি প্রতিষ্ঠা করবলে সক্ষম হয়েছো অলিম্পিকে হোক কমনওয়েলথ হোক ওয়ার্ল্ড কাপে হোক এশিয়ান গেমসে হোক তেনেধরনের আমি অসমের বুকুতো শান্তি প্রতিষ্ঠা করার নিমিত্তে বরাক ব্রহ্মপুত্র পাহাড় ভৈয়াম একেলগে যাওয়ার নিমিত্তে আমি ক্রিয়াক প্রাধান্য দিব আমার উঠি অহা প্রজন্মক সুস্বাস্থ্য সুস্থ মনের গড়ি হিসাবে গড় দি আমার সমাজ শক্তিশালী করে তুলব। গতি আজি মানে ভাবিছো এই কথাবিল নিশ্চিতভাবে আগন্তক দিনত রাইজে গুরুত্ব প্রদান করব বিদেশ মুক্ত করে রাখার দায়িত্ব আমার এই ক্ষেত্রে আমি কারো সত্যি আপোষ নকরো আমার মাতি ভেটি কৃষ্টি সংস্কৃতি সভ্যতা সাহিত্য আমি অস্তিত্ব রক্ষার নিমিত্তে আমি কামে কাজে আমি প্রয়াস করেছো আমার কার্যকালত কোনো ব্যক্তি শঙ্কিত হব নালাগে মর্যাদা সহকারে সকলকে সমদৃষ্টি রাখে সকলের সমন্বয়নের কাম করাটা হয়েছে আমার নীতি ধর্ম। গতি সেই দায়িত্ব আমি কামে কাজে
ইতিমধ্যে আমি প্ৰতিষ্ঠা কৰিছো আৰু এই কাৰ্যসূচী আমি আগন্তুক দিনত অব্যাহত ৰাখিম গতিকে আজি এইখিনি কথাকে কৈ মই আজি সভাত অংশগ্ৰহণ কৰা জালুকবাৰী সমষ্টিৰ ৰাইজক মই বিশেষভাৱে কৃতজ্ঞতা জ্ঞাপন কৰিছো ৰাইজ আপোনালোক এতিয়া গাঁও হৈ থকা নাই আপোনালোক ৰাজধানী অঞ্চলৰ মানুহ আমি অসম চৰকাৰে কিছুদিনৰ আগতে ষ্টেট কেপিটেল ৰিজনৰ নামেৰে আমি একোটা এলেকা নিৰ্ধাৰিত কৰিছোঁ গুৱাহাটী মহানগৰীৰ সীমা বৃদ্ধি কৰিছোঁ এই সীমা এতিয়া গুৱাহাটীৰ বৰ্তমানৰ যিখন গুৱাহাটী ইয়াৰ মাজত সীমাবদ্ধ হৈ নাথাকে গুৱাহাটীয়ে ডিহুলৈকে যাব গুৱাহাটীয়ে ছয়গাঁওলৈকে যাব গুৱাহাটী শিৱাজাৰলৈকে যাব গুৱাহাটী জাগিৰোড মৰিগাঁওলৈকে যাব এই হৈছে বৃহত্তৰ ৰাজধানী অঞ্চল গতিকে এই ৰাজধানী অঞ্চলৰ মাজত আপোনালোকে অৱস্থান কৰিছে গতিকে সেইবাবে আগন্তুক দিনত আপোনালোক গৌৰৱান্বিত হোৱা উচিত গুৱাহাটীয়ে দক্ষিণ পূব এছিয়াৰ এটা উল্লেখযোগ্য স্থান দখল কৰাৰ নিমিত্তে প্ৰয়াস কৰিছে সন্মুখত লক্ষ্য স্থিৰ কৰিছে গতিকে আমি অসম চৰকাৰৰ তৰফৰ পৰাও সেই দৃষ্টিভংগীৰে আমি কাম কৰি আহিছোঁ আৰু বিভিন্ন ধৰণৰ আমি হাতত আঁচনি লৈছোঁ গতিকে আগন্তুক দিনত এইখন বৃহত্তৰ গুৱাহাটী শক্তিশালী কৰাৰ যাত্ৰাত আপোনালোকে আত্মনিয়োগ কৰিব লাগিব মই বিশেষভাৱে আজি এইখন সভাৰ বিশেষকৈ প্ৰধান উদ্যোক্তা হিচাপে ইয়াৰ স্থানীয় বিধায়ক জনপ্ৰিয় আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক বিশেষভাৱে ধন্যবাদ জনাইছোঁ যোৱাকালি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আহি মোক টেলিফোন যোগেদি কৈছে মই আগতীয়াকৈ গৈছোঁ ৰাইজৰ লগত কথা পাতি সভাখন সফল কৰিব লাগে গতিকে ৰাইজৰ সৈতে সঘনাই সুখে দুখে ৰাইজৰ কাষত থকা জনপ্ৰতিনিধি হৈছে প্ৰকৃত ৰাইজৰ শুভাকাংক্ষী গতিকে সেইবাবে তেনেধৰণৰ জনপ্ৰতিনিধি আজি এই জালুকবাৰী বিধানসভা সমষ্টিক প্ৰতিনিধিত্ব কৰিছে সেইবাবে আজি জালুকবাৰীৰ চৌদিশে উন্নয়ন আপোনালোকে প্ৰত্যক্ষ কৰিবলৈ সক্ষম হৈছে এই সফলতাৰ বাবে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ অভিনন্দন জনাইছোঁ আৰু লগতে ৰঞ্জিত দত্ত ডাঙৰীয়া বিভাগৰ মন্ত্ৰী হিচাপে বিষয়া কৰ্মচাৰীৰ সৈতে মিলি আপোনালোকৰ সহযোগত এইখন সভা সফল কৰাৰ নিমিত্তে যিখিনি প্ৰয়াস কৰিলে তেখেতলোকক মই ধন্যবাদ জনাইছোঁ সদৌ শেষত ফ্ৰম সদা ৰাইজ আগন্তুক দিনত যাতে সদায় এইখন চৰকাৰে অসমৰ ৰাইজৰ হৈ নিষ্ঠাৰে কাম কৰি যাব পাৰে ইয়াৰ বাবে আপোনালোক সকলোৰে সহযোগিতা বিচাৰিছোঁ আশীৰ্বাদ বিচাৰিছোঁ কাৰণ গণতন্ত্ৰত ৰাইজে হৈছে সৰ্বোচ্চ শক্তি অসমৰ 3,30,00,000 মানুহে হৈছে আমাৰ বাবে মাতৃপিতৃস্বৰূপ গতিকে আপোনালোকে আশীৰ্বাদ দিব লাগিব আপোনালোকৰ আশীৰ্বাদ আমি বিচাৰোঁ পুত্ৰ হিচাপে ভাতৃ হিচাপে আত্মীয় হিচাপে আৰু আপোনালোকৰ গঠনমূলক সমালোচনা আমি কামনা কৰোঁ আৰু মই সদায় বিশ্বাস কৰোঁ ৰাইজে যদি চৰকাৰৰ কাম কাজৰ ওপৰত চোকা দৃষ্টি ৰাখে তেতিয়াহ'লে চৰকাৰে কেতিয়াও বেয়া কাম কৰিব নোৱাৰে কিন্তু ৰাইজে সেইখিনি অভিভাৱকৰ দায়িত্ব পালন কৰিব লাগিব ৰাইজে হাত সাৱতি বহি থাকিলে নহ'ব চৰকাৰখন ৰাইজে বনাইছে আপোনালোকে গঠন কৰিছে এইখন চৰকাৰ এইখন চৰকাৰ সঠিকভাৱে পৰিচালনা কৰাৰ ক্ষেত্ৰত আপোনালোকে দিহা পৰামৰ্শ দিব লাগিব আপোনালোকে বেয়াটো দেখিলে গৰজি উঠিব লাগিব ভালটো দেখিলে প্ৰশংসা কৰিব লাগিব গতিকে ৰাইজে এইখিনি সামাজিক দায়িত্ব জাতীয় দায়িত্ব পালন কৰিব লাগিব তেতিয়াহে চৰকাৰ আৰু জনসাধাৰণ বৃহত্তৰ স্বাৰ্থত বৃহত্তৰ ৰাইজৰ স্বাৰ্থত একাকাৰ হৈ আমি আমাৰ লক্ষ্যত উপনীত হ'ব লাগিব তেতিয়াহে এখন সমাজ শক্তিশালীৰ ওপৰত এই প্ৰতিযোগিতাৰ পৃথিৱীত সফলতাৰে আগবাঢ়ি যাবলৈ সক্ষম হ'ব এইখিনি কথাকে কৈ মই সকলোৰে প্ৰতি শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনাই মোৰ বক্তব্য সামৰিলোঁ জয় হিন্দ।